মই দুৰা সাৰ কেৱল তোমাৰ অপৰাধীনাৰায়ণ। কি কৈছোঁ যে মই দুৰাচাৰ কেৱল তোমাৰ, কিমান ডাঙৰ মাহাত্ম হৈছে, মই যেনেকৈ মই তোমাৰ। আমি কাৰ সন্তান? আমি সেই নিৰাকাৰ পৰমপিতা পৰমাত্মাৰ সন্তান, যে মই দুৰাচাৰ মই যেনেকুৱাই কেৱল তোমাৰ হওঁ পিতা। যে পিতাক তেনেকৈ কোৱাৰ লগে লগে তেওঁ আমাক আঁকোৱালি লয়, তেওঁ আমাক আঁকোৱালি লয়। গতিকে তেওঁ কৈছে, তুমি যেনেকুৱাই মোক আত্মসমৰ্পণ কৰা, তুমি যেনেকুৱাই মোৰ বাবে পৰম শ্ৰেষ্ঠ। কিয়? কাৰণ তুমি মোৰ সন্তান। প্ৰথমতে তুমি মোৰ সন্তান, তাৰপিছতহে তুমি বেলেগৰ বেলেগৰ। কাৰ ওচৰত আমি আত্মসমৰ্পণ কৰিব পাৰোঁ? যি আমাৰ অতি মৰমৰ হয়, যিয়ে আমাক নিস্বাৰ্থ প্ৰেম কৰে, যি আমাৰ আদি, যাক নহ'লে আমি চলিব নোৱাৰোঁ। আমি উজুতি খাওঁতেও কওঁ, হে ঈশ্বৰ, হে প্ৰভু, হে প্ৰভু মোক ৰক্ষা কৰা। ডাঙৰ কৰ্তব্যলৈ ওলাই যাওঁতে কওঁ, ৰাতিপুৱা শুই উঠি কৰ্তব্যমুখী হওঁতে কেৱল তেওঁৰ নামেই আমি স্মৰণ কৰোঁ, নকৰোঁ জানো? কিন্তু তেৰাই কৈছে, কেৱল মোৰ নাম স্মৰণ কৰিলে সকলো সুখ, সকলো সম্ভোগ তুমি নাপাবা। মোৰ লগত বহা, মোৰ লগত যোগযুক্ত হোৱা, মোৰ লগত সংযুক্ত হোৱা, মোৰ লগত কানেকশ্যন বনোৱা, মোৰ লগত বহি তুমি তোমাৰ মনৰ কথা পাতা। গতিকে সেই প্ৰভু, সেই ঈশ্বৰ পৰমেশ্বৰ পৰমপিতা পৰমাত্মাক আমি শুই উঠিয়েই কেৱল স্মৰণ কৰিলে জানো হ'ব? ইমানখিনি কৰিলে জানো আমি পৰিত্ৰাণ পাম? আমিতো কৰিয়ে আছোঁ, সকলোৱে শুই উঠিটো ঈশ্বৰ আল্লাহ গড ভগৱানৰ নাম লৈয়ে আছে। তথাপিতো আজি সমাজত ইমান বেছি অশান্তি অস্থিৰতা কিয়? তথাপিও আজি আমাৰ মনুষ্যৰ মন বুদ্ধিৰ পৰা লোভ মোহ ঈৰ্ষা বিদ্বেষ জ্বালা যন্ত্ৰণাই কিয় আঁতৰিব কিয় পৰা নাই? কাৰণ কোনোবাখিনিত আমাৰ কি হৈছে, আমি ঈশ্বৰক সময় দিব পৰা নাই। আমি কেৱল তেওঁৰ নামটো উচ্চাৰণ কৰিলেই সমস্ত হৈ যোৱা বুলি ভাবোঁ। যদি আজিৰে পৰা আমি এই প্ৰতিজ্ঞা লওঁ যে মোৰ জীৱনৰ অলপ সময় মই তোমাৰ নামত, কেৱল তোমাৰ নামত, কেৱল তোমাৰ স্মৃতিত তোমাৰ সৈতে কটাম, তাকেই আমি মেডিটেশ্যন, ধ্যানৰ তপস্যা বুলি কওঁ। কাৰণ ঈশ্বৰ কোন? ঈশ্বৰ সেই মহা তপস্বী, মহা জ্ঞানী, মহা শান্তি, মহা সুখ প্ৰেম আনন্দৰ দাতা। তেওঁৰ লগত যোগযুক্ত হ'বলৈ আমাৰ মন বুদ্ধিৰ স্থিৰতা শান্ত সমাহিত হ'বই লাগিব, নহয় জানো? অশান্ত মনেৰে জানো আমি ঈশ্বৰক স্মৰণ কৰিব পাৰোঁ, কেতিয়াও নোৱাৰোঁ। সেইবাবে ৰাতিপুৱা ব্ৰহ্মা মুহূৰ্ত অমৃত বেলা অকণমান বহক, বহি তেওঁক অকণমান সময় দিয়ক। তেওঁ কৈছে, তুমি যেনেকুৱাই, তুমি দুৰাচাৰ হওক, তুমি আচাৰী হোৱা, তুমি দুৰাচাৰী হোৱা, তুমি মূঢ়মতি হোৱা, তুমি যেনেকুৱাই হোৱা, তুমি মোৰ কেৱল, মই তোমাৰ, কোনে ক'ব এনেকৈ? গতিকে আহক, আজিৰে পৰা ৰাতিপুৱা শুই উঠিয়েই সেই শ্ৰেষ্ঠ ঈশ্বৰ, আমাৰ পৰম পৰমেশ্বৰ, যাক বিভিন্ন ধৰ্মত আমি বিভিন্ন নামেৰে নামাকৰণ কৰি আহিছোঁ, তেওঁৰ ওচৰত আত্মসমৰ্পণ কৰোঁ, আত্মবলিদান দিওঁ। অস্থিৰতা, অশান্তি, অসূয়া, যন্ত্ৰণাদিৰ ৰোগ, যি মানসিক অন্তৰ্দণ্ড, যি য'ত আছে সকলো আমি তেওঁক সমৰ্পণ কৰোঁ। যি পঞ্চ ৰিপুৰে সম্প্ৰতি মানৱ সমাজ জৰ্জৰিত, দিগভ্ৰান্ত, সেই পঞ্চ ৰিপুক এহাতে লৈ, একাজলি অৰ্ঘ্য হিচাপে লৈ আমি ঈশ্বৰক আমি স্বাহা কৰোঁ। দেখিব লাহে লাহে আপুনি সেই পৰমেশ্বৰৰ শ্ৰেষ্ঠ মহাৰথী সন্তানলৈ আপুনি ৰূপান্তৰ হ'ব পাৰিব। গতিকে পিতাই কৈছে, মই দুৰাচাৰ
কেবল তোমাৰ অপৰাধীনাৰায়ণ। মই নিজকে অপৰাধী বুলি কৈছোঁ, হে নাৰায়ণ মই অপৰাধী। কিন্তু পিতাই কৈছে, ঠিক আছে তুমি অপৰাধ কৰিছা, কিন্তু তোমাৰ কোনটো প্ৰৱণতাৰ বাবে তুমি অপৰাধ কৰিছিলা? কেতিয়াবা আমি নিজে নিজকে চেকিং কৰি চাইছোঁনে? ক'ৰবাত লোভ বেছি, ক'ৰবাত মোহ বেছি, ক'ৰবাত ক্ৰোধ বেছি, ক'ৰবাত জ্বালা যন্ত্ৰণা বেছি, ক'ৰবাত ঈৰ্ষা বেছি, ক'ত কোনটো মনোবৃত্তি, কোনটো প্ৰৱণতাৰ বাবে আমি আজি অপৰাধ কৰি আছোঁ? বাৰে বাৰে অপৰাধ কৰিছোঁ, ডাঙৰ ঠাইত অপৰাধ নহয়, ডাঙৰ অপৰাধ নহয়, সূক্ষ্ম সূক্ষ্ম অপৰাধ কৰিছোঁ। সেই সূক্ষ্ম অপৰাধৰ আচলতে দায়ী কোন? মোৰ ভিতৰত থকা প্ৰৱণতা, আসুৰিক প্ৰৱণতা হ'ব পাৰে, নিগেটিভ প্ৰৱণতা হ'ব পাৰে, তাক আমি উলিয়াই আনিব জানিব লাগিব, আনি কাৰ ওচৰত সমৰ্পণ কৰিব লাগিব, পৰমেশ্বৰৰ ওচৰত সমৰ্পণ কৰিব লাগিব। তেওঁ দুহাত মেলি, তেওঁ দুবাহু মেলি আমাক সকলো আমাৰ প্ৰৱণতা, সকলো নেগেটিভিটিক তেওঁ শুহি ল'ব। গতিকে সেইকণ সময় আমি পৰমেশ্বৰক দিব লাগিব, নহয় জানো? কিন্তু অপৰাধ ক্ষমা কৰিবা বুলি ক'লেই জানো, বাৰে বাৰে ঈশ্বৰে অপৰাধ ক্ষমা কৰি থাকিব? কেতিয়াও নাথাকে। সেই অপৰাধ মোৰ কোনটো শক্তিৰ বাবে হৈছে? সেই অপৰাধ মোৰ কোনটো আচলতে প্ৰৱণতা, কোনটো ৰিপুৱে মোক বাৰে বাৰে সেই অপৰাধটো কৰোৱাই আছে? সেই ৰিপুটোক আমি চিনাক্ত কৰি স্বয়ং পৰমেশ্বৰৰ ওচৰত চোৱা আহা কৰিব লাগিব। ক্ষমিও কহৰি লৈও দা সকৰি পঢ়িলো হেৰা শৰণ। আমি কি কৈছোঁ? যে ক্ষমিও কহৰি, মোৰ সমস্ত অপৰাধ তুমি ক্ষমা কৰি লৈও দাস কৰি, মোক তুমি তোমাৰ দাস কৰি পঢ়িলোঁ হেৰা শৰণ, তোমাৰ শৰণত আমি পঢ়িলোঁ। কিন্তু পৰমাত্মা পৰমেশ্বৰ, তেওঁ জানো আমাক দাস হিচাপে চাব, কেতিয়াও নাচায়। তেওঁৰ আমি সন্তান, উত্তৰাধিকাৰী সূত্ৰে আমি তেওঁৰ সন্তান। তেওঁ কেৱল কৈছে, তুমি তোমাৰ এই কৰ্ম ইন্দ্ৰক দাস কৰি লোৱা, তুমি তোমাৰ এই কৰ্ম ইন্দ্ৰক দাস কৰি লোৱা। মুখৰে কটু বাস্য নকওঁ মানে নকওঁ, হাতৰে কটু কাম নকৰোঁ মানে নকৰোঁ, মন বুদ্ধিত মোৰ কোনো ধৰণৰ কটু অপসংস্কাৰক মই প্ৰশ্ৰয় নিদিওঁ মানে নিদিওঁ। গতিকে তুমি তোমাৰ কৰ্ম ইন্দ্ৰক দাস বনাই পেলোৱা, মন বুদ্ধিক কেৱল এক পৰমেশ্বৰলৈ সংযুক্ত ৰাখি প্ৰতিটো কৰ্ম কৰা, তোমাৰ কৰ্ম ইন্দ্ৰিয় তোমাৰ দাসী হৈ যাব। যেতিয়া কৰ্ম ইন্দ্ৰিয় দাসী হৈ যায়, আমাৰ মনুষ্য আত্মাৰ পৰা অপৰাধ কমি যাব, সম্পূৰ্ণ কমি যাব। গতিকে আহক আমি আমাৰ কৰ্ম ইন্দ্ৰক দাস বনাই পেলাওঁ, মন বুদ্ধিক স্বয়ং ঈশ্বৰৰ ওচৰত সমৰ্পণ কৰি ৰাখোঁ। গতিকে আমি আজি কেৱল পৰমেশ্বৰ পৰমাত্মাক যদি বাৰে বাৰে কওঁ, মই দুৰাচাৰ, মই অপৰাধ কৰিছোঁ, মোক ক্ষমা কৰা, ক্ষমা কৰা, ক্ষমা কৰিব জানো? স্বয়ং আপোনাৰ পিতৃ মাতৃৰ ওচৰত আপুনি যেতিয়া এটা ভুলকে যেতিয়া আপুনি দহুবাৰ কৰিব, আপোনাৰ পিতৃ মাতৃয়ে আপোনাক জানো ক্ষমা কৰি দিব? কেতিয়াও নিদিয়ে। গতিকে আহক আমি প্ৰথমতে নিজক ক্ষমা প্ৰাৰ্থনা খোজোঁ, তাৰপিছত যি যি আত্মাৰ সৈতে আমি অপৰাধ কৰিছিলোঁ, যাক জানি অজানিতে দুখ কষ্ট দিছিলোঁ, জ্বলা দিছিলোঁ, যন্ত্ৰণা দিছিলোঁ, সেই আত্মাৰ পৰা ক্ষমা প্ৰাৰ্থনা খোজোঁ। কাৰণ আমি বিশাল ঈশ্বৰৰ সন্তান, বিশাল হৃদয়ৰ গৰাকী, আমি যি কৰিম আমাক ঈশ্বৰে সহযোগ কৰিব। গতিকে সকলোৰ পৰা ক্ষমা প্ৰাৰ্থনা খুজি নিজক সকলো অপৰাধৰ পৰা মুক্ত কৰি পৰাপক্ষত সকলো ভিতৰত পুহি ৰখা ৰিপুক ঈশ্বৰক সমৰ্পণ কৰি এক নতুন জীৱনৰ সূচনা কৰোঁ আহক। এই পবিত্ৰ ভাদ্ৰ মাহত আমি এক এক প্ৰতিজ্ঞা লওঁ আহক। নামঘৰৰ প্ৰাংগণত বহি প্ৰত্যেক দিনে এটাকৈ আমি পবিত্ৰতাৰ আমি প্ৰতিজ্ঞা লওঁ। আমাৰ ভিতৰত যি শক্তি, যি নেগেটিভ শক্তি আমাক অপৰাধ কৰোৱাই থাকে, আমাক
দুঃখ যন্ত্রণা দিয়াই থাকে। সেই অপরাধ শক্তিক আমি আজি পরমেশ্বরের ওসর সমর্পণ করো আহক, আর সচা অর্থত গুরুজনার এই জন্ম দিবস, এই জন্ম মাহটুক আমি গুরুজনক সমর্পণ করো আহক। ওম শান্তি।